Hello guys, what's up? আশা কৰো আপোনালোক সকলো ভালে আছে। সো মই মোৰ চেনেলত আকৌ এটা নতুন ভিডিও লৈ আছো। সো আপোনালোকে ভিডিওটো চাব এন্ড চালে ভাল পালে লাইক এন্ড সাবস্ক্রাইব কৰি দিব। সো লেটস স্টার্ট। তো গাইস, আজি আমি আমাৰ ভিডিওটোত এটা এক্সপেৰিমেন্ট কৰিম। সো এটো চাম আজি ইনোৰ ওপৰত। ইনো আমাৰ যোনটো আমাৰ গেছ जो আছে মানে যিবিলাক গেছ থাকে আমি ইনো খালে আমাৰ যিবিলাক গেছ উৎপন্ন হয়। সো সেই গেছটোৰ পাৱাৰ কিমান আমি আজি হিটো চাম। তো ভিডিওটো চাও। তো গাইস, আমাক ইয়াৰ কাৰণে প্ৰয়োজন হ'ব বেলুনৰ বেলুন আৰু লাগিব ইনো পানী পানী প্ৰথমতে আমি ইয়াতে পানী ভৰাই ল'ম। তো গাইস, আজিৰ কাৰণে ভিডিওখিনিতে সমাপ্ত কৰিছো। তো আমি আকৌ নেক্সট ভিডিঅ'ত লগ পাম। তো আজিৰ কাৰণে বাই।